নমস্কাৰ। আচলতে এইটো কোনো ব্লগ নহয়, আচলতে দুই এটা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আছিলে, ক'বলৈ আছিলে। যিহেতু আপোনালোকে দেখিছে মই প্ৰায় এমাহেই হ'ল মোৰ দুইটা চেনেলতে, ভাল লগা যিকোনোটোৱেই হওক বা বিন্দাছ প্লাবিতাটোৱেই হওক, মই ব্লগ দিয়া নাই। বিয়াৰ ব্লগ দিম বুলি, বিন্দাছ প্লাবিতাটোত মই বিয়াৰ ব্লগ দিম বুলি বেচেলৰ পাৰ্টিটো দি মই নাইকিয়া হ'লোঁ। হয়তো আপোনালোকৰ মনত বহুত প্ৰশ্ন হৈছে আৰু মোক আপোনালোকে সুধিছে মই কোনো ছ'চিয়েল মিডিয়াতো এক্টিভ নাই, ফেচবুক ইনষ্টাগ্ৰামত কি হৈছে। আপোনালোকে সুধি থকাৰ বাবে বহুত সাহস কৰি আচলতে মই আজি এই কেমেৰাটোৰ সন্মুখলৈ আহিলোঁ। একেবাৰেই সাহস হোৱা নাছিলে আচলতে, এই আজি 15 দিন মানেই হ'ল আচলতে। 26 ফেব্ৰুৱাৰী তাৰিখে আমি মানে নভবাকৈয়ে, ভবাই নাছিলোঁ ইমান সোনকালে যে এনেকুৱা এটা ঘটনা আমাৰ ঘৰত হ'ব, আমাৰ পৰিয়ালত হ'ব, কেতিয়াও ভবা নাছিলোঁ। 26 ফেব্ৰুৱাৰী তাৰিখে মোৰ ভণ্টি, মোৰ নিজৰ ভণ্টি নাইকিয়া হৈ গ'ল আমাৰ মাজৰ পৰা। তাই ভগৱানে চিৰদিনৰ কাৰণে লৈ গ'ল আচলতে আমাৰ মাজৰ পৰা। আৰু আপোনালোকে এতিয়া মই কওঁতেও চাগে ভাবিছে ভণ্টি কোনোদিন মই দেখুৱাও নাই ইউটিউব ভিডিঅ'ত, ক'তো মই ফটো, হোৱাটছএপ, ফেচবুক, ইনষ্টাগ্ৰাম ক'তোৱে মই ফটোও তাইৰ আপলোড কৰা নাই। আপোনালোকৰ মনতো বহুত প্ৰশ্ন আচলতে উদয় হৈছে চাগে। আৰু মোক মানে মোৰ ফ্ৰেণ্ডছে হওক বা যোনে যোনে খবৰটো গম পাইছে তেওঁলোকে সুধিছে যে তোমাৰ ভণ্টি মানে, আৰু মই বহুতে হোৱাটছএপত ষ্টেটাছ লগাওঁতেও বহুতে মানে ভবা নাই যে মোৰ ভণ্টি, কাৰণ কোনোদিন গমেই নাপায় ন সেইটো কথা। তো হয়, মোৰ এজনী ভণ্টি আছিলে, তাইৰ নামটো আছিলে প্ৰত্যাশা, আৰু বহুত ধুনীয়া আছিলে তাই, বহুত মৰম লগা, মোতকৈ 10 গুণ বেছি ধুনীয়া, বহুত ধুনীয়া। এখন ফটো মই লগাই দিছোঁ আজি প্ৰথমবাৰৰ বাবে, কোনোদিন মই ফটো মানে ফটো আপলোডেই কৰা নাছিলোঁ তাইৰ। তাই আচলতে অকণমান অসুখীয়া আছিলে, তাই বিচনাত থকা ছোৱালী আছিলে, তো সেইটো কাৰণে মই কোনোদিন আপোনালোকক দেখুওৱা নাই। গড গিফ্টেড চাইল্ড আছিলে আৰু ভগৱানে আমাৰ পৰা সেই উপহাৰটো একেবাৰে চিৰদিনৰ কাৰণে লৈ গ'ল 26 ফেব্ৰুৱাৰী সন্ধিয়া। আমি হস্পিটেলত ৰাখিছিলোঁ তাই, তেওঁ ICU-তে ঢুকাইছে আৰু 24 ফেব্ৰুৱাৰী তাৰিখৰ পৰা তাই অকণমান গাটো বেয়া হৈ আছিলে, জ্বৰ হৈছিলে। আৰু আমি প্ৰথমতে নিৰাময়লৈ লৈ গৈছিলোঁ, তাতে অলপমান অক্সিজেন দিলে আৰু তাৰপাছতে মেডিকেললৈ লৈ যাবলৈ ক'লে, যোৰহাট মেডিকেললৈ আমি লৈ গ'লোঁ। তাতো ডক্টৰে ভালকৈ চোৱা চিতা কৰিছে আৰু ICU-ত ৰাখিলোঁ আমি শনিবাৰৰ দিনটো 25 তাৰিখে। আৰু 26 ফেব্ৰুৱাৰী তাৰিখে ৰাতিপুৱাৰ পৰা তাই আৰু অকণমান গাটো মানে বেয়া, তাই আচলতে কফ হৈ গ'ল আৰু তাই নিজে একো আচলতে কৰিব নাজানিছিলে, তাই বিচনাতে থকা একো নাজানেও, মুখেৰে ক'ব নাই, খোজকাঢ়িব পাৰে নাই, একোৱে কৰিব পৰা নাই, নোৱাৰে মানে তাই। তো তাই যদিও মানে ডক্টৰে তাইক ট্ৰিটমেণ্ট কৰিছে তথাপিও তাই একো মানে ৰিক'ভাৰী নহ'ল আচলতে। আৰু সেইদিনাই 26 ফেব্ৰুৱাৰী দিনা আমাৰ ঘৰলৈ কাল সন্ধ্যা নামি আহিলে। যিয়ে নহওক, যিমানেই নহওক, মোৰ এজনী ভণ্টি আছিলে, তাই অসুখীয়া হ'লেও তাইৰ লগত মই খেলোঁ, তাইৰ লগত মই কথা পাতোঁ, তাইক মই মৰম কৰোঁ, ইমান ধুনীয়াকৈ তাইৰ ওচৰলৈ গ'লে হাঁহিটো মাৰে, সেইবোৰ বহুত মানে বহুত বেছি মনত পৰি আছে আৰু মনটো মানে দুখ লাগি আছে। বহুত মানে বহুত মিছ কৰিছোঁ, মানে এতিয়া ঘৰখন কিবা খালী খালী নিচিনা হৈ গ'ল, মাহঁতৰ মন চনবোৰ বেয়া, মা দেউতাৰ দুয়োজনৰে, মোৰো বেয়া। তথাপিও মই বহুত সাহস কৰি আছোঁ, মানে নিজকে ষ্ট্ৰং কৰি ৰাখিছোঁ বা মাহঁতকো মানে বুজাবলৈ চেষ্টা কৰিছোঁ। আৰু আমাৰ এই বিপদৰ সময়খিনিত আমাৰ বহুত আত্মীয় স্বজন, পৰিয়ালবৰ্গ, বন্ধুবৰ্গই আমাক এইখিনি সময়ত বহুত সহায় সহযোগিতা আগবাঢ়িলে। আমাৰ ধৰ্মীয় যিখিনি কাম কাজ আছে সেইখিনি কৰিবলৈও বহুতে আমাক সহায় সহযোগ কৰিছে। তাৰ কাৰণে সকলোৰে ওচৰত চিৰকৃতজ্ঞ, বহুত বহুত ধন্যবাদ আমাক সেইখিনি সময়ত সাহস দিয়াৰ বাবে, সান্ত্বনা দিয়াৰ বাবে। বহুতখিনি আপোনালোকে আমাক বুজাবলৈ চেষ্টা কৰিলে, হয়তো সেইবাবে এইখিনি সময় মই আপোনালোকৰ আগত আহি এই কথাটো শ্বেয়াৰ কৰিবলৈ মানে সাহস কৰিছোঁ। ভগৱানক সদায় প্ৰাৰ্থনা কৰিছিলোঁ যে
ভগৱান তাইক ভাল কৰি দিয়া, তাইৰ লগত মই ফুৰিবলৈ যাম, কথা পাতিম, আপোনালোকৰ আগত দেখুৱাম তাইক। কিন্তু ভগৱানে আমাৰ কথা নুশুনিলে, তাইক লৈ গ'ল। বাৰু হয়তো তাই মুক্তি পালে আচলতে, সেইবুলিয়ে মানে সান্ত্বনা লভিছোঁ। কিন্তু তথাপিও থকা বস্তু এটা নোহোৱা হোৱাৰ দুখ আচলতে যিজনে পায় সেইজনেহে গম পায়। হয়তো আপোনালোকে বুজি পাইছে মোৰ কথাখিনি, যিহেতু আপোনালোকে কথাবোৰ গম পোৱা নাছিলে, সেয়ে বহুতে মোক মানে কোৱা শুনিছোঁ। আৰু বহুত ঘৰৰ ওচৰৰ মানুহেও গম নাপায় যে তেওঁলোকে ভাবিছে আমাৰ ঘৰত যিহেতু শ্ৰাদ্ধ কৰ্ম এইখিনি কৰিবৰ আগত এখন ৰভা দিয়া হৈছিলে, তেতিয়া ভাবিছে যে মই নোহোৱা হৈ গ'লোঁ। আমাৰ ঘৰত যে এজনী ছোৱালী আছে আৰু সেইটো জ্ঞাতই নহয় বহুতে। আৰু মই জীয়াই আছোঁ, আপোনালোকে মোক দেখিলে ভয় নাখাব যিসকলে মই নোহোৱা হৈছোঁ বুলি ভাবিছিলে। তো সেয়ে এইবোৰ উদ্দেশ্যে মই আচলতে আজি ভিডিঅ'টো বনালোঁ, আপোনালোকৰ আগতো বোলো কথাটো কওঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, কথাখিনি ক'লোঁ আপোনালোকক, মোক পাহৰি নাযাব। মই কেতিয়ালৈ আকৌ সাহস কৰি নিজক বুজাই আকৌ আগৰ দৰে ব্লগ কৰিব পাৰোঁ নাজানো। চেষ্টা কৰি আছোঁ নিজক বুজাবলৈ, নিজকে ষ্ট্ৰং কৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ। তথাপিও মই নাজানো মই কেতিয়া আপোনালোকক ভিডিঅ' দিব পৰা হ'মগৈ ভালকৈ।